মই প্ৰথমতে টাইমেটৰ সকলো দৰ্শক ৰাইজলৈ মহাশিৱৰাত্ৰিৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কাইলৈ শিৱৰাত্ৰি বুলি নহয়, মই মহাশিৱৰাত্ৰি বুলি ক'ম, কাৰণ প্ৰায় 30 বছৰ পাছত কেইবাটা গ্ৰহৰ সংযোগ হৈছে কালি, আৰু কাইলৈ হৈছে শনিবাৰ। শনিবাৰে শিৱৰাত্ৰি, সেয়া এটা সাংঘাতিক কথা, কাৰণ আপোনাক যদি শনি লম্বিছে, যদি শনি গ্ৰহ আপোনাৰ বাবে অশুভকাৰক, তেতিয়া শিৱৰ আৰাধনা কৰিলে শনি গ্ৰহৰ কুপ্ৰভাৱ নাশ হয় বুলি শাস্ত্ৰই কোৱা হৈছে। শিৱই সমুদ্ৰ মন্থনৰ সময়ত যি বিষ পান কৰিছিলে, সেইবাবে তেখেতৰ কণ্ঠ নীলাবৰ্ণৰ হৈ গৈছিলে, গতিকে তেখেতক নীলকণ্ঠ বুলি কোৱা হয়। আৰু নীলা কালাৰটো হৈছে শনিৰ কালাৰ। আমি সকলোৱে জানো যে শনিৰ বাবে নীলম ৰত্ন পিন্ধা হয়, তাৰমানে নীলাবৰণটো হৈছে শনিৰ বৰণ। গতিকে শনিৰ অশুভত্ব নাশ কৰাৰ বাবে কাইলৈ শনিবাৰ পৰিছে, আপুনি শিৱৰ উপাসনা কৰক, শিৱৰ পূজা পাতল কৰক, নিশ্চয় ফল লাভ কৰিব পাৰিব। ইয়াৰ লগতে যিসকল ল'ৰা ছোৱালীৰ বিয়া বাৰুত বাধা আছে, তেখেতসকলে শিৱলিংগত পানী দিয়ক, আৰু পাৰিলে ৰাতিৰ চতুৰ্থ প্ৰহৰলৈ শিৱ পূজা কৰক। কাইলৈ 5:59 ইভিনিং 5:59 PM-ৰ পৰা শিৱৰাত্ৰিত আপুনি অভিষেক আৰম্ভ কৰিব পাৰে, আৰু একেবাৰে পুৱা ৰাতিলৈ, পাছদিনাখন পুৱা ৰাতিলৈ ব্ৰহ্ম মুহূৰ্তলৈ, মানে চতুৰ্থ প্ৰহৰলৈ আপুনি শিৱৰ পূজা কৰক। শিৱৰ পূজা কৰোঁতে মনত ৰাখিব, শিৱলিংগত তুলসী পাত নিদিব। তুলসী যদিও হিন্দু শাস্ত্ৰত পবিত্ৰ, তথাপি শিৱ পূজাত তুলসী পাত ইউজ কৰিব নালাগে। শিৱলিংগত গাখীৰ দিয়ক, কিন্তু ৰঙাজাতীয় বস্তু, চিঙাৰ নতুবা হালধি শিৱলিংগত অৰ্পণ নকৰিব। ইয়াৰ লগতে প্ৰথমতে শিৱলিংগক আপুনি 5 মিনিটৰে অভিষেক কৰক। আপুনি দৈ, গাখীৰ, চেনি, মৌ আৰু গংগাজল, এই 5টা বস্তুৰে শিৱলিংগত আপুনি দিয়ক। লগতে আপুনি অকণমান চাউল, ধূপ চাকি আৰু আৰতি প্ৰদৰ্শন কৰক। বিশেষকৈ শিৱই গংগাক জটাত ধাৰণ কৰিছিলে, গতিকে গংগাজলেৰে আপুনি অভিষেক কৰক। আৰু মনত ৰাখিব, পাৰ্বতী পূজাৰ অবিহনে শিৱ পূজা সম্পূৰ্ণ নহয়, গতিকে শিৱৰ লগত দেৱী পাৰ্বতীৰো পূজা পাতল কৰক। যদি আপুনি ফলৰ ৰসেৰে শিৱলিংগত অভিষেক কৰে, তেতিয়া আপোনাৰ দুৰ্ভাগ্য নাশ হ'ব, গতিকে কাইলৈ ফলৰ ৰসেৰে আপুনি পূজা পাতল কৰক, অভিষেক কৰক শিৱলিংগত। আৰু কলা শিৱলিংগত যদি অকণমান পানীত তিল মিক্স কৰাকৈ আপুনি দিব পাৰে, তেতিয়া শনিৰ দোষ আপোনাৰ খণ্ডন হ'ব, আৰু কাইলৈ শনিবাৰ, গতিকে সেৱা আপুনি কৰি চাব পাৰে। আপুনি বগা ৰঙৰ গাই গৰুৰ গাখীৰেৰে যদি শিৱলিংগত অভিষেক কৰে, তেতিয়া মনস্কামনা পূৰ্ণ হ'ব। লগতে কেৱল গংগা পানীৰে যদি আপুনি অভিষেক কৰে, তাত অকণমান নীলা অপৰাজিতা ফুল দি লয়, তেতিয়া কিন্তু আপোনাৰ বিজয় প্ৰাপ্তি হ'ব, দৰিদ্ৰতা নাশ হ'ব। ইয়াৰ লগতে মৌ আৰু ঘিউৰে যদি অভিষেক কৰে, তেতিয়া শৰীৰত বল হ'ব, বেমাৰ আজাৰ নাইকিয়া হয়। গতিকে এই কথাখিনি আপুনি মনত ৰাখিব, আৰু লাষ্টত শেষত গৈ আপুনি যা যজ্ঞ ঘিউৰে কৰক, তেতিয়া শাৰীৰিক দিশত আপোনাক গোটেই বছৰটো আপোনাৰ ভালে ৰাখিব, কোনো ধৰণৰ গ্ৰহ গতি আপোনাক অশুভ ফল নিদিয়ে। গতিকে তেনেকুৱা নিয়ম কানুনৰ মাজেৰে কাইলৈ শিৱ পূজা কৰক, নিশ্চয় আপুনি ফল লাভ কৰিব পাৰিব, আৰু ভগৱান শিৱই আপোনাক মংগল কৰিব। ঔম নমঃ শিৱায়।